নমস্কাৰ। আজিৰ কবিতা ফুলবোৰ আকৌ ফুলিব। ফুলবোৰ নিচিঙিবা, ফুলে কষ্ট পাব। বাগানখন ধ্বংস নকৰিবা, গছবোৰৰ আলাই আথনি হ'ব। থাকিবলৈ দিয়া ফুলবোৰক নিজৰ মতে, ফুলিবলৈ দিয়া ফুলৰ দৰে। নদীখনে কান্দে, ফুল হেনো নুফুলে ইয়াত। জলকেলি কৰিবলৈ চৰাই নাথাকিব, নদীখন নোহোৱা হ'ব। খৰাং হ'ব দেশত, তৃতীয় বিশ্বত অনাটন হ'ব। খাবলৈ নাপায় মানুহ মৰিব, ফুলৰ ওপৰত পখিলা নপৰিব। কংক্ৰিটৰ দেৱালে আৱৰিব ফুলবোৰক। গুণ নাই, সতেজতা নাই, প্ৰাণ নাই। ইয়াত এখন গাঁও আছিল, সেউজীয়াৰ দলিচা পাৰিছিল। ইয়াত এতিয়া গাঁওখন নাই, গছ বিৰিখ একোৱেই নাই। কেঁচাতে মিঠা আমজোপাও নাই, চৰণীয়া গৰু ছাগলীবোৰো নাই। মানুহবোৰ নাই, মন্দিৰটো নাই, মছজিদটো নাই, স্কুলখনো নাই। নঙলাত বহি জিৰাবলৈ নঙলা ঘৰটোও নাই, ডাকঘৰটোও নাই। ইয়াত এতিয়া বিচৰণ কৰে পুঁজিপতি আৰু মধ্যভোগীয়ে। ওখ ওখ দেৱালবোৰ থাকে, কৃত্ৰিম লাইটবোৰ জ্বলি থাকে। ইয়াত এতিয়া জলাশয়বোৰ নাই, নাই মানে মেপতেই নাই। চৰকাৰী শিক্ষানুষ্ঠানবোৰ বন্ধ হ'ল, সকলোবোৰ ব্যক্তিকৰণ কৰা হ'ল। দুখীয়া ল'ৰা ছোৱালীবোৰ আলাই আথনি হ'ল, ধনীবোৰক ঢুকি নোপোৱা হ'ল। মধ্যমীয়াবোৰৰ কামিহাৰ গণিব পৰা হ'ল। কিছুমান মঙহৰ ভৰত খোজকাঢ়িব নোৱাৰা হ'ল। খিলঞ্জীয়াৰ কথা কোৱা হ'ল, স্বাধীনতা দিয়াৰ কথা কোৱা হ'ল। স্বাধীনতা আহিল পুঁজিপতিৰ আৰু মধ্যভোগীৰ। স্বদেশীক বিদেশী সজোৱা হ'ল, পোহৰ নোহোৱা হ'ল। এন্ধাৰে মেৰিয়াই ধৰিলে, ফুলবোৰে ইনাই বিনাই কান্দে। স্বাধীনতা কাঢ়িনিয়া হ'ল ফুলবোৰৰ। জ্বালামুখী হৈ আহিব এদিন ফুলবোৰ, এদিন নহয় এদিন আকৌ ফুলিব ফুল। নদীখনে আকৌ হাঁহিব, চৰাই কিৰিয়ালাব, গছত লাগিব ফল। যুদ্ধৰ শেষত শান্তি আহিব, ফুলবোৰ আকৌ ফুলিব। এইবাৰ এখন যুদ্ধ হ'ব।